হয় বন্ধুসকল, আজি আছো মই বিয়াত ঢিলি। বহুত দিনৰ মূৰত আকৌ উভতি আহিছোঁ আপোনালোকৰ সন্মুখত, আৰু আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। চ' এয়া আমাৰ মিছৰ বিয়া, গতিকে আছোঁ মই মিছৰ বিয়াত আপোনালোকক দেখুৱাবলৈ এইটো ভিডিঅ' কৰিলোঁ। এজনী সম্পূৰ্ণ কইনা হ'বৰ বাবে কি কি কৰিব লগা হয় আপোনালোকে নিশ্চয় দেখা পালে আৰু দেখিয়ে থাকে, হয় নহয় বিয়া বাৰু? আৰু মই এটা কথা ক'বলৈ যাওঁ, সকলো জনজাতিৰ মানে একে নিয়ম কেতিয়াও নাথাকে, সকলোৰে বেলেগ বেলেগ থাকে, কাৰণ সকলোৰে নিজাববীয়া নীতি নিয়ম বান্ধি থকা থাকে। গতিকে আমাৰ বড়ো সমাজৰো তেনেকুৱা নীতি নিয়ম আছে, সেয়ে হ'ল আমাৰ বড়ো সমাজৰ নীতি নিয়ম। বাৰু হ'ব বন্ধুসকল, মই বেছি বকি নাথাকোঁ, মই মানে বকি থকাৰ মোৰ অভ্যাসো নাই, গতিকে আপোনালোকে চাই যাওক, যদি ভাল লাগে তেনেহ'লে এটা কমেণ্ট কৰি দিব। नि हाबा मोसा जों जोंनो जालाय जों मोसागोन आरो ना है কেন?